So good morning viewers, how are you all? I hope you guys are doing good. Apni an sob bhala ase bola aro ekta notun latest video te apnake welcome korese one ekta naga maiki tai manipur pura ase tai uzbekistan football championship league te participate korula ase aro tai select hoise football champion league te to apnake itu update dibula ase apni an video last tok sai dekhibe. So viewers, তাৰ নামটো হলে দংমাই আছে আৰু তাইটো নাগামাইকে আছে হলি একচুৱেলি তাইটো নাগালেণ্ড পৰা নহয় তাইটো মণিপুৰ পৰা আছে মণিপুৰ টিভি আপোনালোকে জানে মণিপুৰ টিভি নাগা মানুহ আছে আলাগ আলাগ অৰুণাচল টিভি নাগা মানুহ আছে আসাম টিভি আছে তো তাইটো নাগা আছে আৰু নাগা ট্ৰাইব অফ মণিপুৰ তাই ৰিপ্ৰেজেণ্ট কৰিব এট নাছাফ প্ৰফেচনেল ৱুমেন ফুটবল ক্লাবতে এইটো ক্লাবটো ৱুমেন ক্লাব আছে আৰু উজবেকিস্তান তাতে ওমেন সুপাৰ লীগতে পাৰ্টিচিপেট কৰিবলৈ আছে তো এইটো এটা ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপ আছে তো এনেকুৱা নাগা মানুহতো ইণ্টাৰনেশ্যনেল ফুটবলতে এইটো মাইকী খান ফৰ দ্য ফাৰ্ষ্ট টাইম এনেকুৱা যাওঁতো বেছি ভাল আছে আৰু ৱৰ্ল্ড এটা ইণ্টাৰনেশ্যনেলি ৱাইজ খেলি আছে তাহান এইটো বেছি এটা গুড নিউজ আছে ফৰ দ্য নাগা ওমেন এনেকুৱা ইনস্পিৰেশ্যন আছে নাগা মাইকী খান কাৰণে নাগা মাইকী খানতো স্পৰ্ট টিভি আগে যা আছে গৈ আপোনাৰ চাব পাৰে আছে তো এনেকুৱা নাগা মানুহকে ছাপৰ্ট কৰি থাকিবি ৱেডাৰ ইট ইজ ফ্ৰম মণিপুৰ ৱেডাৰ ইট ইজ ফ্ৰম এনি ষ্টেট প্লিজ ছাপৰ্ট দ্য টেলেণ্ট মন টেলেণ্টকে ছাপৰ্ট কৰিব লাগে মন টেলেণ্টটো কাষ্ট ৰিলিজন ট্ৰাইব কমিউনিটি চাব নালাগে টেলেণ্টটো টেলেণ্ট আছে টেলেণ্টকে ছাপৰ্ট কৰি আপলিপ কৰিব লাগে মন টেলেণ্টকে চাই কিনে আপলিপ কৰিলে মহলা ছ'চাইটি ডেভেলপ হ'ব আৰু মহলা কণ্ট্ৰিবিউট ডেভেলপ হ'ব কৈ আপোনাৰ চবকে জনাই দিয়া আছে এনেকুৱা লেটেষ্ট আপডেটছ আৰু এনেকুৱা ৰিয়েকশ্যন ভিডিঅ' এনেকুৱা ভাইৰেল ভিডিঅ' চাবৰ কাৰণে মই চেনেল লিচন টু দ্য ভইচ ছাবস্ক্ৰাইব কৰা বেল আইকন বি দবাই দিবি আৰু শ্বেয়াৰ বি কৰিবি কৈ ৰিকুৱেষ্ট কৰি আছে